সদায় মনত ৰাখিব ভাল দিনৰ বাবে বেয়া দিনৰ মাজে যুঁজিব লাগিব বৈ যোৱা পানীৰ দৰে ভাল কাম কৰি থাকক বেয়া কাম জাবৰৰ দৰে হৈ যাব নিজৰ ভুলটো মানি ল'বলৈ শিকক সন্মুখৰ মানুহজনৰ সময়ে শিকাইছে যে জীৱনে কাৰোভাৱে কাৰোভাৱে গৈ নাথাকে আমাৰ চিন্তাধাৰাই আমাৰ কৰ্মবোৰ নিৰ্ধাৰণ কৰে গতিকে আমি সদায় ভালকৈ চিন্তা কৰা উচিত ৰাস্তাটো কেতিয়াও কিছু সময়ৰ পিছত এটা পাক নিশ্চিতভাৱে আহে জীৱনটো এটা ৰাস্তাৰ দৰে মাত্ৰ ধৈৰ্যৰে খোজ কাঢ়ি থাকক এটা সুখদায়ক পাক নিশ্চয় আহিব প্ৰতিটো সূৰ্যাস্তই আমাৰ জীৱনৰ পৰা এটা দিন কমাই দিয়ে কিন্তু প্ৰতিটো সূৰ্যোদয় আমাৰ আন এটা আকাৰে দিয়ে আপোনাৰ কৰ্মই আপোনাৰ পৰিচয় নহ'লে একে নামৰ হাজাৰ বেয়া সময়ত আৰম্ভ হোৱা সফলতাৰ ওপৰত হাত চাপৰি বজোৱাটো বেছি এজন মানুহে নিজৰ লক্ষ্য দিব পাৰে যিয়ে নিজৰ জীৱনৰ সুবিধাৰ সন্মুখীন হ'লে দুখ নকৰিব মনত ৰাখিব যে ভাল অভিনেতাসকলক কঠিন ভূমিকা দিয়া হয়